बीकानेर जैमसन ज्वेलरी नगाव प्रेजेंस फोन पाबो पुने सीजन 3 नमस्कार प्रिय दर्शक मैं बर्षा पुनर उपस्थित आपनालोकर अतिके प्रिय अनुष्ठान लय जार नाम बीकानेर जेम्स एंड ज्वेलरी नगाव प्रेजेंस शुन पाव कोने सीजन 3 और आज खंडटी खूबे विशेष क्यों आज मैं लय आहिसु आपनालोकर मरमर शिल्पी केगराकी मान देखिले चिनी पाव तथापिओ अकनमान आपनालोकक आज हिंट दिउ कुन होय बारु एखन जनप्रिय धारावाहिक खूबे बेसि भाल पाए আপনালোক সকলোৱে ময়ো দুখ কষ্ট ভাগৰৰ মাজত আহি এই ধাৰাবাহিকখন চাই দিয়া লগে লগে মনটো আনন্দিত হৈ যায় হয় আপোনালোকে ঠিকে ধৰিছে ৰেঙনি টিভিৰ বেহাৰবাৰী আউটপোষ্টৰ শিল্পী আজি আমাৰ লগত উপস্থিত আছে আমি তেওঁলোকক আমন্ত্ৰিত কৰাৰ আগতে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো আমাৰ টাইটেল স্পন্সৰৰ বিকানেৰ জেমছ এণ্ড জুৱেলৰী নগাঁও আৰু লগতে আমাক সহযোগ কৰিছে সিষ্টাৰ মাছালা সৰ্বশ্ৰেষ্ঠ গুৰি মাছালা আৰু আছে ষ্টেট বেংক অফ ইণ্ডিয়া আৰু লগতে আমাৰ গিফ্ট স্পন্সৰ সকল হৈছে Creative Home Furniture, an impressive way of living, Sanskar Ethnic Wear for Men and Kids, Aruase Mo's Wardrobe by Mosumi Bora, Aru Ojan's Nail Fashion and Lifestyle, Logote Amar Logot Ase Next Vision Electronics, Aru Wardrobe, Anchor's Wardrobe Courtesy, Monimala's My Wardrobe, We Craft Your Imagination. আপোনালোকৰ উৎকণ্ঠাৰ উৰ পেলাই আহক আৰম্ভ কৰোঁ আমাৰ অনুষ্ঠান আৰু আমাৰ মজিয়ালৈ এতিয়া মই স্বাগতম জনাইছোঁ আপোনালোক সকলোৰে এখন চিনাকি জনপ্ৰিয় মুখ চুমকি কছাৰী উৰফে বিউটি বাইলুং ভাল লাগিছে ভালতকৈ বেছি ভয় লাগিছে একদম জীয়া ধাপুং ধাপুং মাৰিছে পৰাকিনিও চাগে নোৱাৰা হৈ যাম আৰু বেছি ভাল লাগিব যেতিয়া সুন্দৰ ঘৰলৈ লৈ যাব পাৰিম বিউটি স্বাগতম জনাইছো একদম ধন্যবাদ খুব ভাল লাগিলে তুমি আহিলা হয় ব্যস্ততার মাজতো এখন ডেইলি চলি থকা ধারাবাহিক বহুত ব্যস্ত সিরিয়েলর আর্টিস্ট সকল তথাপি সময় দিলা খুব ভাল লাগিলে ধন্যবাদ এইবার মাতিছো আপনালোক সকলরে প্রিয় পারবিন সুলতানা শুন পাব কোনে সেই নামটোতে এক্সাইটমেন্ট আছে যিকোনো মানুহক আপুনি যদি সুধে শুন পাব কোনে যিকোনো মানুহৰে ফূৰ্তি লাগিব এতিয়া শুন পাওঁ নে নাপাওঁ নাজানো কিন্তু শুন নাপালেও নাই বাৰু গিফ্টছ কিবা পাম বুলি শুনিছোঁ সেইখিনিকে লৈ যাম পারবিন খুব ভাল লাগিল বিয়ার পিছত লগ পাইছো প্রথমতে শুভেচ্ছা জ্ঞাপন করছো নতুন জীবনের বাবে ধন্যবাদ তোমাক মাতিব বহুত ইচ্ছা আছিল কিন্তু লকডাউনত পাতিলো যে নাই নাই একো নাই মই ধুনিয়াকে সোশ্যাল মিডিয়াত রাইজর দরে সোশ্যাল মিডিয়াত চাই মই একদম ফুল এনজয় করছো তোমার বিয়া ঠিক তেনেকৈ মোৰ বিয়াটো মই বহুতকে আমন্ত্রণ করব নোৱাৰিলো কারণ এই আপদ যে করোনাটোৱে একে জীবন শেষ করে দিছে হে কলৈকো যাব নোৱাৰি বিয়া বুলিলে বা এটা ফাংচনলে খৰচ কমাইছে এটো ঠিক কথা কৈছে কিন্তু পারবিন ঠিক আছে একদম পারবিন আজি গম পাইছে আমাৰ অনুষ্ঠানটো কিছুমান খেল হ'ব কিছুমান প্ৰশ্নৰ উত্তৰো দিব লাগিব কেনেকুৱা লাগিছে প্ৰশ্নটো মই গম পোৱা নাছিলোঁ মই অকল খেল হ'ব বুলি ভাবিছিলোঁ প্ৰশ্নৰ উত্তৰ কিমান দিব পাৰোঁ নাজানো একো নাই সহজ সহজ কেইটামান প্ৰশ্ন সুধিম আৰু যদি দিব পাৰা উত্তৰ যদিহে আছে দুয়োজনীৰে গুণ সহজতে কোনোবা এজনীয়ে লৈ যাব শুন আৰম্ভ কৰোঁ এয়া আমাৰ মাজত বেহাৰবাৰী আউটপোষ্টৰ বিউটি আৰু সুস্মিতা আৰু হয় আপোনালোকে চাগে ভাবিছে আৰু এগৰাকীটো লাগিব আৰু এগৰাকী কোন তৃতীয়গৰাকী তৃতীয়গৰাকী এতিয়া এওঁলোকে কৰি আছে আৰক্ষীৰ চৰিত্ৰত অভিনয় আৰক্ষীসকল কিমান ব্যস্ত আপোনালোকে জানেই ঠিক তেনেকৈ এগৰাকীক আৰু আমন্ত্ৰণ জনাইছিলোঁ আৰক্ষী কিন্তু সেই ব্যস্ততাৰ মাজতে তেওঁ আহিব নোৱাৰিলে কিন্তু কোনো কথা নাই বিউটিৰ মাজতে আমি দুজনী পাইছোঁৱে নহয় জানো নাই নাই ধেমালি কৰিছোঁ কোনো কথা নাই আমি দুগৰাকীক লৈয়ে আজি আমাৰ যাত্ৰা অব্যাহত ৰাখিম আমি আৰম্ভ কৰিছোঁ আমাৰ খেল প্ৰথমটো খেল হৈছে মই আজিৰ নাৰী আজিৰ নাৰীত এটা খেল খেলিম ইয়াতে দেখিছেই ফুচকা পানীপুৰি ফুচকা বুলি কওঁ আমি পানীপুৰি আছে বিউটি বিউটিয়ে জিকিব নেকি ৰাউণ্ডটো বাৰু মই ফুচকা দেখি এনেকুৱা লাগিছে কয় ন আজি গম পাব কোন কিমান কাৰ কিমান খক আছে মই এক মিনিট সময় দিম এক মিনিট সময়ৰ ভিতৰত কোনে আটাইতকৈ বেছি ফুচকা খাব পাৰে সেইটোৱে হৈছে প্ৰতিযোগিতা আৰু এইটো প্ৰতিযোগিতাত যি জয়ী হ'ব সি পাব 30 আৰু ছেকেণ্ড হোৱাগৰাকীয়ে পাব 20 স্ক'ৰ্ছ ঠিক আছে
আমি আরম্ভ করছো আর প্রথমে কাক মাতিম কাক মাতলে হলা আহা আহি যা চুমকি টাইম স্টার্টস নাও এটা দুটা তিনটা চারি ফটাফট ওঠর পাঁচ দেরি করেছে দেরি করেছে দিওঁতে দেরি হয়েছে খাওঁতে দেরি হওয়া নাই সাত আট ন চল্লিশ সেকেন্ড নটা দশ এগারো বারো তেরো বাস বাস এক মিনিট হয়ে গেল চৈধ্যটা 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 খালে এনেকে এইটো মই খাম মোৰ মুখৰ পানী ওলাই গৈছে এইটো মই খাম চৈধ্যটা খালি খালে বিউটিয়ে আৰু এইটো সকলো পানী পৰিছে চাগে কোনে কোনে খাই ভাল পায় ফুচকা চবে ভাল পায় ছোৱালী মই আজি নাই এক মিনিটত চৈধ্যটা ফুচকা খালে চুমকিয়ে এবাৰ চাওঁ পাৰবি নেকি এটা খাব পাৰিব আলু ভৰাই থ'ব দিছে ফটাফট দেখিয়েগা হা এণ্ড ইয়ৰ টাইম ষ্টাৰ্টছ নাও এক দুই তিনি চারি আঠ পটাপট পানি খাব নালাগে আঠ ন দশ বিয়াল্লিশ সেকেন্ড লাগিব এঘাৰ জিকা হেৰিটাই চচনিকা নহয় বাইদেউ এঘাৰ বাৰ তেৰ এ জিকিলা জিকিলা হৈ গ'ল বছ টাইমছ আপ পোন্ধৰটা হিচাপ খেলি মেলি হৈছে এই নাই নাই পোন্ধৰ নহয় সেইটো নাই পোন্ধৰটা থাকি গ'ল গতিকে তেৰটা হ'ল তেৰটা হ'ল চৰি ইয়াতে দুটা থাকি গ'ল তেওঁ দিছেহে পোন্ধৰটা কিন্তু দুটা এটাৰ কাৰণে পাৰবিন এটা এক এক ফুচকা ফুচকা খাই ভাল পোৱা ছোৱালী কি হ'ল ফুচকা খাই ভাল পোৱা ছোৱালী থাকি গ'ল এটা ফুচকাৰ বাবে পাৰবিন হৈ গ'ল ছেকেণ্ড আৰু মই আজিৰ নাৰী আমি তোমাৰ সময় নাচাওঁ তুমি খাই লোৱা যিমান পাৰা মই আজিৰ নাৰী ৰাউণ্ডটোত প্ৰথম স্থান লাভ কৰিছে চুমকিয়ে এক মিনিটত চৈধ্যটা আৰু এক মিনিটত তেৰটা পাৰবিন কিন্তু পাৰবিন মানিব লাগিব দেই দেখিলেনে দীঘা বেপে মত যাওঁ আপুনি অকল লগাওঁ চাইজ ডাজেণ্ট মেটাৰ বঢ়িয়া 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 বৰ ভাল লাগিলে এইটো ৰাউণ্ড মনত থাকিব ভাল পোৱা বস্তুটো খাইছোঁ আমি ছোৱালীবিলাকে প্ৰিয় দৰ্শক এয়াই আছিল আমাৰ স্ক'ৰ চুমকিয়ে পালে থাৰ্টি আৰু পাৰবিনে পাইছে টুৱেণ্টি আমি দ্বিতীয়টো ৰাউণ্ডলৈ আগবাঢ়িম কিন্তু তাৰ আগতে আছে উপহাৰ এতিয়া চুমকিয়ে উপহাৰৰ পৰা বাছি ল'ব কোনটো উপহাৰ ল'ব ফাৰ্ষ্ট হোৱাগৰাকী মানে বিজয়ীগৰাকীয়ে পায় এটা এটা ৰাউণ্ডৰ চ' প্ৰথম ৰাউণ্ডটোত আমাৰ তাত আছে তোমালোকৰ বাবে এটা হেণ্ডবেগ এটা লণ্ড্ৰী বেগ আৰু এটা ক্লাচ সেই যে সন্মুখত আছে পাৰ্চটো ক্লাচটো সেই তিনিটাৰ ভিতৰত চুমকিয়ে কি ল'বা প্ৰথমটোতো মই নলওঁ মানে মোৰ হাতত নোজোৰে নোজোৰে আৰু ভালো নেদেখে মোক
সেকেন্ড টু নালাগে থার্ড টুকে হব দিয়া লন্ড্রি ব্যাগ টু লবা লন্ড্রি ব্যাগ ঠিক আছে পারবিন কি লবা তুমি সেকেন্ড টু মাজর টু হ্যান্ড ব্যাগ টু লবা ঠিক আছে প্রথম রাউন্ড টু আমি ইয়াতে হামরিলু আর এতে আগবাড়িছো আমার দ্বিতীয় টু রাউন্ড লৈ বেহারবাড়ি আউটপোস্টর বিউটি আর সুস্মিতার লগত আজি আমি খেলি আছো খেল করে আছো আনন্দ আপনালোকেও নিশ্চয় চাই ভাল পাইছে কিন্তু এইখিনিতে লোম এটি চমু বাণিজ্যিক বিরতি বিরতির পাছত আপনালোকক পুনৰ স্বাগতম জানাইছো আহক এবার পারবিন আর চুমকি অর্থাৎ সুস্মিতা আর বিউটিয়ে কেনেকৈ খেল সমূহ খেলে কি কি প্রশ্নের উত্তর দিয়ে চাই লো আমার দ্বিতীয় রাউন্ড আপনাদের জানে অতিথির সময় আজি অতিথির সময়ত আমি এগৰাকী বিশিষ্ট শিল্পী অভিনেত্রী আমার অসমীয়া বোলছবি জগতর আমি আমন্ত্রণ করে আনিছো আর তেখেত হৈছে আমার সকলোরে শ্রদ্ধার আর মরমর চেতনা দাস বাইদেউ নমস্কার নমস্কার আটাইবিলাক কুখলে আছে নহয় চেতনা জেঠাই খুব ভাল লাগিল আজি আমার অনুষ্ঠানত চেতনা জেঠাই পাইছো আজি চুমকি আছে পারবিন আছে সকলোরে বাবে মোর বাবেও তুমি এগৰাকী আদর্শ স্বরূপ শিল্পী অনুষ্ঠান তো গম পাইছে ধন্যবাদ তোমালোকক কেনে ধরনের লগ পাই ভাল পাইছো তোমালোকর অভিনয় চাই আছো মই ধারাবাহিক কেখনত ভাল লাগিছে আর এজনীক তো কথা কবই না লাগে এতিয়া আমি চেতনা জেঠাইৰ পৰা হাঁহি কেইটামানে আৰম্ভ কৰি দিওঁ নেকি অকণমান অলপ হাঁহি লাগিব আমাক হাঁহি দেখা নাই হাঁহিৰে কপাই তুলিব লাগিব অনুষ্ঠান ও মাই গড কপাম দিগন্ত এটা সময় দিগন্ত কপাইছিলো এতিয়া আৰু গমেই পাইছা নহয় এতিয়া মই চকুৰেহে কথা পাতিব লাগিব এই সকলৰ লগত হেই ডেকা ল'ৰাকেইটাৰ ফালে চাই বাৰু ধন্যবাদ সকলে হাঁহি থাকক হাঁহিৰে আমি জীৱন জিনিব লাগিব কাৰণ ৰাখে হৰি মাৰে কোনে মাৰে হৰি ৰাখে কোনে এতেকে এবাৰ মোৰ এই ভতিজা ছোৱালীজনীয়ে হাঁহিবলৈ কৈছে কাৰণে এবাৰ ইমান সময় নুফুটা হাঁহি মাৰি আছিলোঁ এতিয়া ফুটা হাঁহি মাৰিম ধন্যবাদ হাঁহিটো ওলাইছে তাৰমানে এয়াই আচলত প্ৰকৃত শিল্পী ইয়াকে কয় কিয়নো মনত হাজাৰ দুখ বেজাৰ থাকিলেও যে দৰ্শকক হহুৱাই ৰখাটো দি শ্ব' মাষ্ট গ' অন যিটো আমাৰ এক আদৰ্শ প্ৰতিগৰাকী শিল্পীৰ সেয়াই আচলতে শিল্পী সত্তা প্ৰকৃত শিল্পী সত্তা চেতনা জেঠাই ভাল লাগিল হাঁহিৰে একদম আজি পৰিৱেশ ধুনীয়া হৈ গ'ল ভয় খাই যাব নেকি সৰু সৰু ল'ৰা ছোৱালীয়ে ভয় খাই যাবা তার নাম না জানো বাৰু আমি আৰম্ভ কৰো আমাৰ খেল অতিথিৰ সময় অতিথিৰ সময়ত এতিয়া হাঁহা চাহা হৈ গ'ল এতিয়া আচল সময় এতিয়া কেইটামান প্ৰশ্ন জেঠাই সুধিব চেতনা জেঠাই সুধিব সেই প্ৰশ্নকেইটাৰ উত্তৰ দিব লাগিব প্ৰতিগৰাকীক তিনিটা তিনিটা প্ৰশ্ন কাক সুধিবা প্ৰথমে অসমৰ মানুহে জানিবই লাগে আৰু অসম নহয় ভাৰতবৰ্ষৰ মানুহেও জানিব লাগে ভুল উত্তৰ মাইনাছ ফাইভ শুদ্ধ উত্তৰৰ দহ এইটোৱে একেবাৰে হিন্দ দি দিম আৰু প্ৰথম অসমীয়া বোলছবি কোনখন এতিয়া আমাৰ দ্বিতীয়টো ৰাউণ্ডৰ দ্বিতীয়টো প্ৰশ্ন পাৰবিনৰ বাবে জয়মতী বোলছবিৰ হিৰইন গৰাকীৰ নাম কি আছিল
শুদ্ধ উত্তর দ নম্বর দুইজনী এটা এটা শুদ্ধ উত্তর দিলে এতিয়া লৈকে আমি এতিয়া আগবাহিম বাৰু এতিয়া আমি আকো বাইলুঙৰ ওচৰলৈ আহিছো কোন সনত প্ৰথমখন অসমীয়া ছবি কোন সনত ৰিলিজ হৈছিল জানা নেকি মই তেতিয়া জন্ম হোৱা নাছিলো ন ঠিক আছে হেতু নেজানে তেও 1935 সনত 1935 সনত প্ৰথম এতিয়া নেক্সট টু পাৰবিন খুদিব আপুনি বিদ্যাৰ বাইদে অভিনয় কৰা মূল ছবিৰ নাম এখন কোৱা নাম এটা কোৱা আমাৰ অসমীয়া বোলছবি জগতৰ এসময়ৰ একদম ছুপাৰষ্টাৰ মহময়ী অভিনেত্ৰী এতিয়াও কিন্তু মহময়ী হৈ আছে বাইলুঙৰ ধৰচোন এখন ছবি যিকোনো এখন তাইৰ প্ৰশ্ন অৰণ্য মই জানিছিলোঁ খিলে খিলে থেকা খালে শুদ্ধ উত্তৰ অৰণ্য তথাপিও সেইটো বাৰু আমি পাৰবিনৰ পৰা বাগৰি অহা প্ৰশ্ন আৰু এতিয়া গাই দিয়ক এইটো এইটো কোনখন বোলছবিৰ আছিল এই গীতটি তোমালোকে ক'ব পাৰিবা চুমকি ক'বা নামাতা নামাতা এনে অমংগল নামাতা নামাতা এনে অমংগল আইদেৱে ধৰিব টেটুত টুন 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 টু তারা টুন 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 টু তারা মিছাতে মিছাতে ভয় করা কি অনু রাখিলে হরিয়ে মারিব কোনে কোনখন ছবি আছিল এই গীত হাই হাই মই স্থায়ী কিনি কোৱা নাই মাজৰ পৰা গাইছো কোনখন ছবিৰ নাম কোৱা কিন্তু মাইনাছ লাগি যাব যে এটা হেতু এটো জপিয়া জপিয়া নাচিয়ে আছে এটো হেতু একদম বাণিজ্যিকভাৱে জানো বাণিজ্যিকভাৱে সাংঘাতিক সফল ছবি এখন মানে ভিডিওটো মুখলৈ আহি আছে মানে চকুলৈ আহি আছে কিন্তু সিনেমাখনৰ নামটো হে এটা কনফিউজ মাই দিছো বাণিজ্যিকভাৱে একদম সফল ছবি এখন আইডিয়া কোৱা নাই অকল এটা বাগ এটো পাস নহয় হিৰণ্য দা আছিলে যতীন আছিলে যতীন দা আছিলে চেতনা আছিলে গোটেইখিনি নামি অহালৈকে মনত পৰিছে সেইটোলৈকে আছে খালি কি কৰা যাব এতিয়া শাস্তি পাব লাগে মই সঁচাকে ময়ো পাব লাগে শাস্তি পাব লাগে এতিয়া পাৰবিনলৈ এটা প্ৰশ্ন পাৰবিনে ক'ব আকৌ মোক বৰ টান টান ধৰিলে থলুৱা খাদ্য বুলিলে কি বুজা মাছৰ টেঙা মাছৰ টেঙাটো শুদ্ধ উত্তৰ বুলি আমি ধৰিব পাৰোঁ কিন্তু তথাপিও অসমীয়াক এটা আগত এটা উপাধি দি পেলাই কোৱা হয় যে অমুক খোৱা অসমীয়া কি খাৰ এক্সেক্টলি খাৰ খোৱা অসমীয়া মাছৰ টেঙাটো আমি শুদ্ধ উত্তৰ বুলি ধৰি লৈছোঁ তাৰ পিছৰটো শেষৰটো অৰ্থাৎ অতিথি সময়ৰ শেষৰটো প্ৰশ্ন চুমকিৰ বাবে অসমৰ জাতীয় সংগীত বুলিলে কি বুজা অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ শুদ্ধ উত্তৰ শুদ্ধ কোনে লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱা আৰু ইয়াৰ লগে লগে আমাৰ অতিথি সময় যিটো আমাৰ ৰাউণ্ড সেই ৰাউণ্ডটোৰ অন্ত পৰিলে চেতনা জেঠাই ইমান যে ভাল লাগিল আজি আপোনাক আমাৰ মাজত পাই পেলাই কোনদিনা মোক বেয়া লাগে সেই কথাটোৱে কচোন মনত পেলাই আজি মানে অনুষ্ঠানটোৰ কাৰণে ক'ব লাগিব আৰু যে বেছি ভাল লাগিছে কিয়নো আটাইতকৈ ডাঙৰ কথা কিয় ভাল লাগিছে বহুত আমি জীৱনত বহুত কিছুমান ঘাট প্ৰতিঘাত পাৰ কৰোঁ সেই ঘাট প্ৰতিঘাত পাৰ কৰি আহিও যিয়ে মই সদায় কওঁ যে জীৱন যুদ্ধত প্ৰতিটো প্ৰত্যাহ্বান সুখ দুখ নেওচি যিয়ে যুঁজি আগুৱাই যাব পাৰে সিয়ে জিকি যায় সিয়ে জয়ী হয়
থ্যাংক ইউ আর উপর পর বয়ফ্রেন্ডে নিশ্চয় কুকি হয়েছে দেখি বলে যে আপনি আকো পূর্ণ শক্তিরে সাহসেরে আকো উলাই আহিছে এটা এটা আমিনো কি দিম আপনার মই এটা চুমকি কথা অনুরোধ জানাবো বিচারিছো আমার বুঝছেনে জেঠাই বড় দুঃখ আপনারও দুঃখ লাগিছে সাগে এই যে করোনাটুয়ে যে গুটে বিহু রাস সব বন্ধ করে পেলালে আর আপনি নিশ্চয় জানিছে যে বিউটিয়ে খুব সুন্দর কংখর চরিত্রত অভিনয় করে গম পাও মই এটা ময়ও দৈবকীয় চরিত্রত ভাও করিবলে সুযোগ পাও এটা মই বিউটিক অনুরোধ জানাইছো মোর কেতিয়া সৌভাগ্য হওয়া নাই তেওঁৰ লগত অভিনয় করার গতি এবার চুমকি হোক কংস আর মই হোম দৈবকী আমি অলপ সংলাপ গুনগুনাই দিও আর হ্যাঁ তোমার সৌভাগ্য নয় মূর সৌভাগ্য তোমালোকর নিচিনা মানে যিমানে যি হোক আমি তোমালোকক চাই বেশি মানে আগবাড়ি মানে আদর্শ তোমালোকে তোমালোক ভবিষ্যৎ তোমালোক আহা ধন্যবাদ হাজুহ হাজুহ দৈবকী মৃত্যু দণ্ড তোক দিও উপহার কুয়া দাদা কুয়া কিবা হেতু অনর্থক মই লব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুরার নিরীহ প্রজায় শাস্তি পাই বিনা অপরাধে রজা হৈ রাক্ষস মূর্তিরে মানব নামত কিয় কলঙ্ক হানিছা দাদা কিয় কলঙ্ক হানিছা কিয় কলঙ্ক নাই তোর কোনো অপরাধ অপরাধী নুহে কোনো এই জগতর প্রজা যত মানে অপরাধ এই কংখর নে কি কুয়া বসুদেব বসুদেব নাই গিফট পায় ধন্যবাদ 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 চুমকি মানুহডাল লৈ চা কিনো হুকা পিছলা এখন কৰি আছ হে এটা এটা ওয়া কি হৈছে ও মানুহডাল কোনটো এইটো নে হটকাৰে হুঁ এইটো চন্দ্ৰবিন্দু এইটো হুদা ক হুঁ ক হুঁ ক হেৰ হুঁক হুঁক নহয় অ মটোকাৰে মোঁ হটোকাৰে হুঁ এইটো চন্দ্ৰবিন্দু আৰু এইটো হুদা ক মোহো ক বাৰু কচোন তোৰ ভাওটোনো কি ক ক আকৌ উল্টাই মোৰ ওপৰতে পৰিলে নক কেলে একদম মানে সাংঘাতিক বেছি গোবৰ আছিল ইন্দ্ৰবনিয়া দেৱ আৰু মই মইনা হৈছিল আচলতে সঁচাকৈ আমি বহুত শিকিবলগীয়া আছে বহুত শিকিবলগীয়া আছে জেঠাই খুব ভাল লাগিলে আজি আমাৰ মাজত উপস্থিত হোৱাৰ বাবে প্ৰিয় দৰ্শক আজি আমি আছোঁ বেহাৰবাৰী বিশেষ শুন পাব কোনে ছিজন থ্ৰীৰ খণ্ডটিত এইখিনিতে লৈছোঁ এটি বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ লগ পাম আপনাদের বিকানের জেমস এন্ড জুয়েলারি নগাঁও প্রেজেন্স শুন পাব কোনে সিজন থ্রি আর এটা মানে উপস্থিত হয়েছি আমার দ্বিতীয় রাউন্ড অর্থাৎ অতিথি সময়ের স্কোরস লৈ পেলায় আহক চাও এইটো রাউন্ডত কোনে কিমান পাইছে দুয়োজনী সমানে সমানে স্কোর পাইছে বিশ বিশ টুয়েন্টি টুয়েন্টি এটা মূরহে বিপদ হল তাই হলে আমার একটা সমস্যা হয়ে যায় যে ফার্স্ট রাউন্ডত উপহার আসে এই রাউন্ডতো উপহার আছে গতি এতিয়া আমি ফাইনাল স্কোর চাব লাগিব ফাইনাল স্কোরসত মানে অর্থাৎ টোটেল স্কোরত যিয়ে হায়েস্ট হয়ে আছে তেওঁ সেই সুযোগটো পাব আর টোটেল স্কোর পারবিনের 40 আর চুমকির 50 গতি আকৌ চুমকিয়ে পাব সুবিধাটো আর আমার দ্বিতীয়টো রাউন্ডত আছে এটা জুসর বাকেট সেই জুস তারপর এটা আছে ব্রেকফাস্টর আর একটা নামকিনের ছানার কোনটো ভাল পাবা চুমকি এই ছানা পেকেট কিটা এই আমো জানিছিলে ঠিক আছে ছানার বাস্কেটটো মোর চুমকি আর পারবি না কি লবা জুস হাই রুব বিজা বাহ আমি এতিয়া আরম্ভ করিম আমার থার্ড রাউন্ড
হার্ড রাউন্ডর নামটো শুনিলে কিন্তু অকণমান ইয়ালে অহা সকলে অকণমান ভয় খাই যায়। আর সেইটোর নাম হয়েছে মগজুর কসরত। মগজুক অকণমান জোর দিব লাগিব, কোনো কথা নাই, মই আছো লগত, আমি মগজুর কসরত করিম। এতিয়া আহা আরম্ভ করো থার্ড রাউন্ডটো। থার্ড রাউন্ডর মই নিয়ম সমূহ কই দিছো। এইখন এলইডি স্ক্রিনত কেইটামান গ্রাফিক্স আহিব, গ্রাফিক্সটো অহার পিছত মই নাম কই পালে সুধিম, কাক সুধিম সেইটো কোনে উত্তরটো দিব। গতিকে জনার লগে লগে যদি কোনোবাই মই নুখুদাকে কই দিয়ে -5, আর যদি মই সুধার পিছত মই সুধার অবস্থানই নহব, অবস্থানই নাচলিব। এক্স্যাক্টলি, তারপিছত সুধার পিছতো ভুল উত্তর দিলে -5, আর শুদ্ধ উত্তর দিলে 10। আর ইয়াতে সময় থাকিব, মই 20-30 সেকেন্ডের ভিতর সময় দিম। ঠিক আছে, আমি এখন এখন গ্রাফিক চাম। পারবিনের পর আরম্ভ করেছো, পারবিন এই পোস্টার খন কোনখন ছবির পোস্টার? এন্ড ইয়র টাইম স্টার্টস নাও। কোনখন ছবির পোস্টার ভুল উত্তর দিলে -5? দূরদর্শন। শুদ্ধ উত্তর, পারবিনে শুদ্ধ উত্তর দিলে দূরদর্শন এখন ছবির নাম। বঢ়িয়া, এবার আমি দ্বিতীয়টো প্রশ্নলৈ আগবাঢ়িছো। মগজুর কসরতর এয়া দ্বিতীয়টো গ্রাফিক্স। মই আকো ভাবিছিলো এইটো প্রশ্নের উত্তর বিউটিয়ে পারিব, ঝুমকে পারিব, কিন্তু খোয়া বস্তুর বস্তুটো এইটো এটা নেপালি, কিন্তু নামটো না জানিম সাগে, নেপালির এইটো বলি জানো, নেপালির এতেলক ট্রেডিশনাল এটা রুটি। কি রুটি? কি রুটি? বঢ়িয়া, সেল রুটি। এই শুদ্ধ উত্তর, সেল রুটি। বাৰু বঢ়িয়া বঢ়িয়া, দুইজনীয়ে দুয়োটা শুদ্ধ উত্তর দিলে। এবার আমি তৃতীয়টো গ্রাফিক্স চাম। গানটোত এটা ঐতিহাসিক এটা জায়গা, এটা বস্তু, ঐতিহাসিক এটা বস্তু আছিলে ফটোকেইখনত, এই গানটোত ডিজাইন কৰিছিলে সেই ঠাই টুকুৰাত। সেই বস্তুটো কি? এন ইয়ৰ টাইম স্টার্টস নাও। লালকিল্লা। ভুল উত্তর, -5, কুতুব মিনারটো আছিলে পিছফালে। আমি পরবর্তী গ্রাফিক্সটো চাই লওঁ। আহা, সিতার বজাই থকা গৰাকী এজন বিখ্যাত সংগীতজ্ঞৰ জীয়ৰী, তেওঁৰ নামটো জানিবা নেকি? সিতার বাদক ৰবি শংকৰ, তেখেতৰ জীয়ৰীৰ নাম অনুষ্কা ৰবি শংকৰ। অনুষ্কা ৰবি শংকৰ। এতিয়া আমি এটা গ্ৰাফিক চাম। এইটো এটা গীত, আসলতে আমি গীতটো শুনোৱা নাই, কারণ গীতটো শুনিলেই ধৰিব পৰা যাব। এই গীতটো কোনখন ছবির, মানে এই ভিডিওটো, এই দুইজন অভিনেতা অভিনেত্রীর কোনখন ছবির? টাইম স্টার্টস নাও। কিবা রং, কি রং আছিল? রং কি কৈছা? জেতুকা রং কিবা এনেকুৱা আছিল। আৰু অলপ ঠিকে আছে, প্রথমটো শব্দ ঠিকে আছে, জেতুকা পাতৰ দৰে। শুদ্ধ উত্তৰ, জেতুকা পাতৰ দৰে ছবিখনৰ নাম। বা পারবিন, ইমপ্রেস, জানে ছোৱালীজনে? নাজানো, নাজানোকে আছে, জানে দেখোন। বা বঢ়িয়া বঢ়িয়া, জেতুকা পাতৰ দৰে শুদ্ধ উত্তৰ এখন ছবি। আমি এতিয়া এটা ডাইলগ শুনিম। আপকা শুভ নাম হে রাম প্রসাদ দশরথ প্রসাদ শর্মা। बैठिए, धन्यवाद सर।
सुनील गावस्कर के बारे में आपका क्या ख्याल है? सुनील गावस्कर? हाँ हाँ, क्रिकेट के मशहूर खिलाड़ी। क्षमा चाहता हूँ सर, क्रिकेट के विषय में मेरा ज्ञान बहुत कम है। चुमकी दुजन अभिनेता पुरानी छविखन दुजन अभिनेता दुजन अभिनेतार नाम दुटा कब लगे कान्दिब नलागे नाम दुटा कले हब एन योर टाइम स्टार्ट्स नाउ भूलके कले तो माइनस मुरले आहिसे किनो नको माइनस नाखाउ नुकुआ अमूल पालेकर आरो उत्पल दत्त हे अभिनेता উৎপল দত্ত মোক কাষেদিও যোৱাগে নাই তেনেহ'লে কোনো কথা নাই আৰু আছে কেইটামান প্ৰশ্ন এবাৰ আৰু এটা আমি গান শুনিম এতিয়া নাচটো ঠিকে আছে হাঁহি দেখি এনেকুৱা লাগিছে পাৰবিনে যেন পাৰিব ছবিখনৰ নাম এইটো দীপেনদায়ে গাইছে দীপেন বৰুৱাদেৱে ছবিখনৰ নামটো ক'ব পাৰিবা নেকি মই উত্তৰ নাজানো গান শুনিয়ে নাচিছোঁ গান শুনিলে কি ছবিখনৰ নাম ভুল নকওঁ পাছ কৰিছা পাছ কৰিছোঁ মৰমী ছবিখনৰ নাম আছিলে মৰমী দীপেনদাই কণ্ঠদান কৰিছিলে বৰ সুন্দৰ যথেষ্ট জনপ্ৰিয় গীত আৰু দীপেনদাই গোৱা সেইখিনি সময়ৰ গীতবিলাক জনপ্ৰিয়ই আছিলে বাৰু ঠিক আছে কোনো কথা নাই আমি সময় ক্ষতি নকৰি আমি পৰৱৰ্তী ট্ৰেকটো শুনাব বিচাৰিছোঁ চুমকি তিনিটা বাদ্যযন্ত্ৰ সংগীতৰ বাদ্যযন্ত্ৰ তিনিটা বাজিছে তিনিটাৰ নাম ক'ব লাগে অন্তত দুটা ক'লে চিনিটো পাওঁ কিন্তু নামকেইটাহে এতিয়া এটা যে এনেকৈ এনেকৈ বজায় কি বা নাম বিয়াত যে বজায় এনেকুৱা দীঘল যে পাইপ নিচিনা বিয়াত বজায় মই হিন্টটো দি দিছোঁ মই টাইম ষ্টাৰ্ট কৰি দিছোঁ বিয়াত বজায় এখনটো লাষ্টৰখন মেবি চিটাৰ চাগে ভুল উত্তৰ আৰু কিবা নাম নাজানো নকওঁ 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 নাজানা এনেকৈ যে বজায় অঁ সেই নামেই নাজানো নহয় এতিয়া সেইকেইটাতো নাম নাজানো এনেকৈ বজোৱাটো বিয়াত বজোৱাটো সেইটো নাম নাজানো বিয়াত বজোৱাটোৰ নাম নাজানা এইজনী এইজনী সঁচাকৈ নাম নাজানো বিয়াত বহি যাবকে বজাই থাকে সন্তুৰ আৰু শেহনাই আৰু সৰোদ সৰোদ বুলি এটা ইনষ্ট্ৰুমেণ্ট আছে সেইটো শুনাই নাই নাম তেনেহ'লে মই কৈছোঁ নে কাষেদিও পাৰ হোৱা নাই এয়া মোক ঠিক আছে বাৰু আমি এটা লাষ্ট আছে ট্ৰেক সেই ট্ৰেকটো শুনি লওঁ এইটো ৰাউণ্ডৰ মগজু কষ্টৰ কোনখন ছবিৰ ট্ৰেক এইটো পাৰবিন টাইম ষ্টাৰ্টছ নাও গীতটো তো সুধিব লাগে তাকে হেপাই নপৰিলে কি কৰিবি এতিয়া সাগৰ ভুল মাইনাস ফাইভ সাগৰ নহয় মোৰ জিভাৰ অলপ শ্লিপ অফ টাং হ'ব লাগিছিল সাজান কৈছো সাগৰ দে তেৰি সুধিব লাগিছিল এইটো আৰু ইয়াৰ লগে লগে এইখনত পাৰবিন চুলতানে গানো গাইছিলে এইয়া চোৱা মেৰা দিল ভি কিতনা পাগল হে সেইটো বজাইছিলে সেইটো মেৰা দিল ভি গানটোতে আছে নাম নাই শুনা ঠিকে আছে কোনো কথা নাই বেজাৰ কৰিব নালাগে আমাৰ আৰু এটা ৰাউণ্ড আছে ইতিমধ্যে উপহাৰ পাইছাই দুয়োজনীৰ মাজত যে এজনীয়ে শুন পাবা সেইটো খাটাং গতিকে আমি পলম নকৰোঁ আৰু আজি এইটো ৰাউণ্ডৰ অৰ্থাৎ মগজুৰ কষ্টত কাৰ মগজুৰ কষ্টত কিমান হ'ল কাৰ কিমান আছে গুণ চাই লওঁ আমি আজি কিমান স্ক'ৰ যোন মগজুৰ কষ্টততো এওঁলোকে মোৰ মগজুৰ কষ্টত কৰি দিছে কিয়নো দুয়োগৰাকীয়ে সমান সমান স্ক'ৰ পাইছে পাইছিলে পাৰবিনে 20 পাইছিলে কিন্তু এই যে নেভাবিবলৈ পটককৈ পিটিককৈ কৈ পায় উত্তৰটো
सुस्मित आपनलोगर मरम माइनस फाइव खाई पे कमी दह हल और चुमकीओ एफाले दह दुगी आको टाई हल एम आको टोटल स्कोर चाह लगे टोटल स्कोर जैसे चुमकर षाठी और पार्विनर पंचाश सिक्सटी और फिफ्टी एकदम नेक टू नेक कम्पिटिशन एकदम ওচৰা ওচৰি একদম কোন জিকিব কোন হাৰিব বাৰু তাৰ আগতে আমি এতিয়া উপহাৰ আছে আমাৰ এইটো ৰাউণ্ডটো থাৰ্ড ৰাউণ্ডটোত উপহাৰে উপহাৰ বুজা দেখিছা কি সুন্দৰ অনুষ্ঠানলৈ মাতি আনিছোঁ তৃতীয় ৰাউণ্ডটোত উপহাৰ আছে এটা কুকৱেৰ ছেট এটা ইলেক্ট্ৰিক কেটল আছে এই জাগটো ইলেক্ট্ৰিক জাৰটো আছে আৰু এটা ইষ্ট্ৰি আছে নেক্সট ভিজনৰ কি ল'ব খুজিবা চুমকি সেইটো কুকৱেৰ ছেটটোৱে ল'ম পাৰবিন ইষ্ট্ৰিটোৱে লৈ ল'ম ঠিক আছে ইষ্ট্ৰিটো বঢ়িয়া এটা ইষ্ট্ৰি এটা কুকৱেৰ দুইটাই ভাগ কৰি ললে দুয়োগৰাকী এইখিনিতে লৈছোঁ এটি বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ লগ পাম বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আহক এবাৰ পাৰবিন আৰু চুমকি অৰ্থাৎ সুস্মিতা আৰু বিউটিয়ে কেনেকৈ খেলসমূহ খেলে কি কি প্ৰশ্নৰ উত্তৰ দিয়ে চাই লওঁ ঠিক আছে আমি ফৰ্থ ৰাউণ্ড আমাৰ ফৰ্থ ৰাউণ্ডটো হৈছে কোন আগ কোন পাছ কোনোবা আগত আছে পিছুৱাই যাব পাৰে কোনোবা পিছত আছে আগুৱাই যাব পাৰে কাৰণ এইটো এটা বাজাৰ ৰাউণ্ড ইয়াতে আকৌ দেই ইয়াতে উৎকণ্ঠা বেছি হ'লে কিন্তু মাইনাছ ফাইভ হ'ব এটা এটা প্ৰথমতেতো মই হাতৰ কেইটামান সুধিম তিনিটা হাতৰ সেই হাতৰ তিনিটাত সোধাৰ পিছত মই বাজাৰ ক'ম বাজাৰ বুলি কোৱাৰ লগে লগে বাজাৰ মাৰিব লাগিব যদি উত্তৰটো জানা যদি নাজানা নামাৰিলে হ'ল পাছ কৰি দিলে হ'ল আৰু তাৰপিছত তিনিটাৰ পিছত গ্ৰাফিক্স আহিব সেই গ্ৰাফিক্স ৰিলেটেড মই এটা প্ৰশ্ন কৰিম প্ৰশ্নটো কৰাৰ পিছত মই ক'ম বাজাৰ বুলি তাৰপিছত বাজাৰ প্ৰেছ কৰিব লাগিব আগতে মই কোৱাৰ আগতে কিন্তু মাইনাছ ফাইভ তেনেহ'লে আৰম্ভ কৰোঁ আমাৰ লাষ্ট ৰাউণ্ডটো কোন আগুৱাই যোৱা কোন পিছুৱাই যোৱা চাওঁ ঠিক আছে উশাহ চুটি হৈ আহিছে নাই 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 ঠিক আছে আমি এতিয়া আৰম্ভ কৰিছোঁ প্ৰথমটো হাতৰ মই কোৱাৰ পিছত বাজাৰ যদি জানা পৰ্বতৰ টিঙত কলি গাই চৰে দুই পৰ্বতে হেঁচা মাৰি ধৰে বাজাৰ মইও জানো কোৱা কি বজাওঁ নাই নাই কিয় বজাব জানো মই বজাওঁ পিছত দুই নেখে নখেৰে উকনি মৰা উকনি আৰু কেনেহে কেনে চাল এটা দিছে বেলটো মাৰি পেলাই পাৰবিনলৈ চাই আছে আৰে বালিকা মই জানো উত্তৰটো খালি কি অলপ দেৰিকে মনত আহিছে শুদ্ধ উত্তৰ এইটো শুদ্ধ উত্তৰ দিলা চুমকিয়ে দ্বিতীয়টো হাতৰ সুধিছোঁ বাজাৰত অলপ সাজু হৈ থাকিলে হ'ল যদি জানে যিয়ে জানে মই বাজাৰ বুলি কোৱাৰ পিছত বাজাৰ দবালে হ'ল দেশ আছে মানুহ নাই নদী আছে পানী নাই বাজাৰ কি দেশ আছে পানী নাই মানুহ আছে দেশ আছে হেৰি আচ্ছা ঠিক আছে তেতিয়াহ'লে তৃতীয়টো অতি সহজ তৃতীয়টো সাজু হৈ থকাই ভাল পাৰবিনো সাজু হৈ থকাই ভাল বা দুজনীৰ মুচন চা ও আই পৰীক্ষাহে লিখিব যে ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা বাজাৰ ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা মাৰিলোঁ টিপা এইটো জানো বহুত ইজি হয় কিন্তু এতিয়া টিপিবলৈ ভয় লাগিছে নাই অহা যে মুখলৈ ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা বাজাৰ মৰাৰ আগতে বাৰু মই প্ৰশ্নটো কৈ থাকিম কিন্তু বাজাৰ মৰাৰ পিছত সুধিলে মই নকওঁ ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা এনি আইডিয়া ন' আইডিয়া যদি পাছ কৰি দিলে হ'ল আছে আৰু বহুতো প্ৰশ্ন গ্ৰাফিক্স আহিব এতিয়া নাজানো নাজানো নাজানা একদম ইজি খালি সেইটো কি ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা
भूमिकम्प एपिसेंटर एपिसेंटर टिपा तो माने होय आरो कपेगे एकदम ठीक আছে কোনো কথা নাই আছে আৰু কেবাটাও প্ৰশ্ন আছে এতিয়া আমি এটা গ্ৰাফিক্স সাম গ্ৰাফিক্স খন চাই লোৱা দুখন ফটো উলাব হে দুখন ফটো আপকেটা গ্ৰাফিক্স খন চাই লোৱা মই কৈ আছো মই বাজাৰ কম বাজাৰৰ পিছতহে উত্তৰটো এই দুখন ফটো যোগ কৰিলে দুটা শব্দয়ে এটা শব্দ কৰে বাজাৰ কি শিবহাগৰ শুদ্ধ উত্তৰ এনে তুমি জানিছিলা নে मिलाल वो टाइम लगिल होय सुमके दिसा शुद्ध उत्तर शिवसागर एतु एतु उत्तर एतु शिवसागर शुद्ध उत्तर आरो आमार परवर्ती ग्राफिक्स ए दुयखन फोटो लग लगालेउ एटा दुटा शब्द होय असलते एटुकुरा एटा वस्तु एटा ठाइर नाम दुटा शब्द मिलि এটা বাজার রবীন্দ্র ভবন শুদ্ধ উত্তর এটো উত্তর রবীন্দ্র ভবন বা কংগ্রেচুলেশনস মানে ভবন তো হেতু কিবা হে ঘরটো লগত মিলা শব্দ হেতু যে ভবন হবো হেতাল মুরলে আহা নাই বহুত সুকাম হয় বহুত আগবাহি আছা তথাপিও ইনকো ভি চান্স দিজিয়ে থোড়া সা আমি নেক্সট গ্রাফিক্স টু সাম এ দুয়োটা মিলাই এটা শব্দ বাজার কি পানী কেছুয়া শুদ্ধ উত্তর ঠিক আছে আমি নেক্সট গ্রাফিক্স টু সাম এ নাম কেটা ভালকে চাই লওয়া এই এই জন্তু কেটার ভিতৰত কার গাত স্পট নাই বাজার কোনটো জন্তুৰ গাত স্পট নাই লায়ন শুদ্ধ উত্তৰ নাচি গৈছে পাৰ্ভিন শুদ্ধ উত্তৰ লায়ন বা এইটো কম্পিটিশ্যন টাফ হৈছে দেই এতিয়া স্ক'ৰ মোৰ এনে ভাৱ হৈছে সমানেই হৈছেগৈ নেকি বা যি হওক আমি চাম গম পাম আমি পৰৱৰ্তী গ্ৰাফিক্সটো চাই লওঁ আছে যুক্তাক্ষৰো আছে আখৰো আছে এতিয়া এই কেইটাইদি এটা শব্দ বনাব লাগে বাজাৰ আকৌ এবাৰ দেখাবনে নে দেখাই আৰু জানা এটা শব্দ হয় তো ল ৱাবত্তাকাৰে বা হয়নে হয়নে তলমুৱা শুদ্ধ উত্তর কিন্তু বাজার সাজার দিয়া নাই এটা মই কেনে গেল শব্দ হেই হেই শব্দ এটো মই ইনভ্যালিড বুলি ধরি লৈছো কারণ এটো বাজার রাউন্ড আছিল বাজার প্রেস কৰিব লাগে তার পিছত উত্তরটো দিব লাগে এটো প্রশ্ন আমি ইনভ্যালিড কৰিছো আমি শেষৰটো গ্রাফিক সাম কোনা কোন পাস এটো যুক্তাক্ষর আছে আখৰ আখৰো আছে বাজার উজাগৰ শুদ্ধ উত্তৰ উজাগৰ ইয়েছ উজাগৰ শুদ্ধ উত্তৰ দিলে চুমকে আৰু ইয়াৰ লগতে আমাৰ আজিৰ যাত্ৰাৰ অন্ত পৰিছে এইখিনিতে লৈছোঁ এটি বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ লগ পাম বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আৰু আজিৰ খণ্ডটি আপোনালোকে জানে ই বেহাৰবাৰী আউটপোষ্ট বিশেষ লগতে আছে আমাৰ পাৰ্বিন আৰু চুমকি আমি এতিয়া স্ক'ৰ চাম প্ৰথমতে ফৰ্থ ৰাউণ্ডটোৰ স্ক'ৰ চাই লওঁ কোনে কিমান পালে পাৰ্বিনে পাইছে 30 আৰু চুমকিয়ে পাইছে 40 বঢ়িয়া কংগ্ৰেচুলেশ্যনছ আকৌ এইবাৰ চুমকিয়ে বাছি ল'ব কোনটো গিফ্ট লাগে আৰু আমাৰ এইটো ৰাউণ্ডৰ গিফ্টসমূহ হৈছে এটা ৱাল ক্লক আছে ডাঙৰ আৰু এটা কেচৰল আছে হটকেছ আছে আৰু এইটোতো চুমকিয়ে সুযোগটো পাব উপহাৰ বাছি ল'বলৈ নাই মই মোৰ ফালৰ পৰা তাইক দি দিছোঁ তুমি লৈ লোৱা কোনটো লাগে আগতে থেংক ইউ মই তাইক কৈছোঁ ঘড়ীটো নল'বা মই ল'ম আৰু চুমকিয়ে পাই লওক ঘড়ীটো পাই লওক বাকী এইটো হটকেছটো মোৰ হটকেছটো তুমি ল'বা মই খোৱাৰ লগত জড়িত মানুহ যে
খোৱা বস্তু গৰম কৰি ৰাখি থৈ আহিব লাগিব। আৰু অ' মই ইমান কথা কৈছোঁ, ইহঁতি ভাবিছে নেকি বাৰু সোণ নিদিম বুলি? আপোনালোকে ভাবিছে নেকি বাৰু? নাই, সোণটো এওঁলোকে পাবই, কিন্তু পাব কোনে? আজি সোণ 8 গ্ৰাম কইন, আৰু আজি সোণ লাভ কৰিব পাৰবিনে পাইছে 80 আৰু চুমকিয়ে পাইছে 100, হায়েষ্ট স্কোর আজিলৈকে আমাৰ এই অনুষ্ঠানত এতিয়ালৈকে হায়েষ্ট স্কোর হৈছে 100 কোনোবাই পোৱাৰ ভিতৰত, আৰু চুমকিয়ে পাইছে 100, আৰু চুমকিয়ে হৈছে আজি গোল্ড কইনৰ সোণৰ মুদ্ৰাৰ 8 গ্ৰাম বিকানেৰ জেমছ এণ্ড জুৱেলৰি নগাঁৱে আমাক আগবঢ়োৱা 8 গ্ৰাম সোণৰ বিজয়ী দুয়োগৰাকীক মই ইয়ালৈ আমন্ত্ৰণ জনালোঁ, আৰু লগতে স্বাগতম জনাইছোঁ আমাৰ মাজত আজি সোণৰ মুদ্ৰা উপহাৰ দিবলৈ আমাৰ মাজত উপস্থিত আছে ভাইচ প্ৰেচিডেণ্ট কামৰূপ চেম্বাৰ অফ কমাৰ্চ, ভাইচ প্ৰেচিডেণ্ট অখিল ভাৰত বাৰ্চিয়া মহেশ্বৰী মহাসভা, আৰু এডভাইজাৰ মাৰোৱাৰী সন্মিলন অসমৰ শ্ৰীযুত কৈলাশ কাবৰাদেৱ। कैलाश जी, आपको हार्दिक स्वागतम हमारे अनुष्ठान में, बहुत बहुत धन्यवाद ज्ञापन करिसु आपुनी बहुमूलिया समय आरो आपनालुकर जी ए सहयोग आपनालुकर सहयोगर बारे आमार ए अनुष्ठान सम्भव होइसे। मुखिया काय खूब भल लागिसे हाय, जत नारी पूजनते तत देवता रमनते, अर्थात जहां नारी की पूजा होती है, मान होता है, सम्मान होता है, उस भूमि पर देवता भी वास करने आते हैं। भारत हमेशा से नारी को पूजते आया है, कभी महालक्ष्मी के रूप में, कभी सरस्वती के रूप में, कभी दुर्गा तो कभी काली के रूप में, हर क्षेत्र में अग्रणी रहकर देश समाज को सशक्त बनाने का कार्य करती है, यही मैं शुभेच्छा देता हूँ। वाह বাকী সুন্দৰ কথা কৈছে কৈলাশ কাবৰাজীয়ে। এইখন সমাজতে আমি দেখোঁ, আমি শুনিবলৈ পাওঁ যে নাৰীৰ ওপৰত কিমান বেছি অত্যাচাৰ নিৰ্যাতন চলি থাকে, কিমান ঘটনা ঘটি থাকে, কিন্তু তথাপিও নাৰীয়ে কেতিয়াও মনোবল হেৰাই দিয়া নাই। নাৰীয়ে শক্তিশালী ৰূপে নাৰী আগবাঢ়ি গৈছে, নিজৰ ঘৰ চম্ভালিছে, কৰ্মক্ষেত্ৰতো তেওঁলোক আগবাঢ়ি গৈছে, পুৰুষৰ সৈতে সমানে সমানে খোজ পেলাইছে। গতিকে নাৰী শ্ৰেষ্ঠ আৰু নাৰীক তেওঁ সন্মান জনাইছে। এই আপোনাৰ মুখৰ পৰা এইখিনি সুন্দৰ কথা, ইমান মানে সময় উপযোগী কথা আপুনি কৈছে, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আমি আগবাঢ়িছোঁ আমাৰ বিশেষ মুহূৰ্ততোলৈ, আৰু সেইটো হৈছে 8 গ্ৰাম সোণৰ মুদ্ৰা লাভ কৰিছে এয়া চুমকি কছাৰী, বিউটি বাইলুঙৰ নামত তেওঁ পৰিচিত অভিনেত্ৰী। থেংক ইউ, কংগ্ৰেচুলেশ্যনছ বিউটি। বিউটি কেনেকুৱা লাগিছে? চাই লৈছোঁ এইকাৰণে অকণমান দেৰি। আমি আমি কৈছিলোৱে যদি পাৰবিনে পায় তেনেহ'লে 4 গ্ৰাম 4 গ্ৰাম ভাগ হ'ব, যদি মই পাওঁ তেনেহ'লে মই কিবা এটা মন গ'লে দিম। নালাগে নালাগে, তাইৰ বিয়া হোৱা নাই গতিকে তাইৰ সোণৰ প্ৰয়োজন হ'ব, ভালেই হৈছে, এইটো মিলাই লৈছোঁ। ময়ো ক'ব ওলাইছিলোঁ, এতিয়া বিয়াত কামত আহিব, বিয়াখন সোনকালে খাবলৈ পালে হয়, আকৌ মোক নাপাহৰিবা। মানে নিজৰ জোখা দৰা এজন পালে হয় আৰু, শুনিছেনে? তেওঁ নিজৰ জোখাৰ এজন দৰা বিচাৰিছে, গতিকে যদি আছে জোখাৰে চুমকি কছাৰীক বলে পৰা এজন দাঙিব পৰা এজন যুৱক, এজন পুৰুষ, তেনেহ'লে আগবাঢ়ি আহক। আমি ইণ্টাৰভিউ ল'ব লাগিব কিন্তু কাৰণ এইজনী আমাৰ মৰমৰ ভণ্টি। দুয়োগৰাকীলৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, খুব ভাল লাগিলে আজি দুয়োগৰাকীকে পাই। প্ৰিয় দৰ্শক, সঁচাকৈ খুব ভাল লাগিলে এওঁলোকৰ লগত আজি, নহয়নে বাৰু? আপোনালোকো আমাক সহায় সহযোগ কৰাৰ বাবে, আমাক উৎসাহ যোগোৱাৰ বাবে আমি এই অনুষ্ঠান এনেকৈ আগবঢ়াই নিব পাৰিছোঁ। আমাক মৰম দি থাকক, আশীৰ্বাদ কৰিব, আমি এনেকৈ চলাই নিম আপোনালোকৰ প্ৰিয় অনুষ্ঠান বিকানেৰ জেমছ এণ্ড জুৱেলৰি নগাঁও প্ৰেজেন্স খুন পাব কোনে Season 3। আমাক সহযোগ কৰিছে ছিষ্টাৰ মাছালা, সৰ্বশ্ৰেষ্ঠ গুড়ি মাছালা, আৰু লগতে ষ্টেট বেংক অফ ইণ্ডিয়া। এয়া সম্ভৱ নহ'লহেঁতেন যদি আমাৰ গিফ্ট স্পনচাৰ্ছসকল নাথাকিলেহেঁতেন, আৰু তেখেতসকল হৈছে ক্ৰিয়েটিভ হোম ফাৰ্নিচাৰ এণ্ড ইম্প্ৰেছিভ ৱে অফ লিভিং, সংস্কাৰ এথনিক ৱেৰ ফৰ মেন এণ্ড কিডছ, মৌজ ৱাৰ্ড্ৰব বাই মৌচুমী বৰা, অজান্স নেইল ফেশ্বন এণ্ড লাইফষ্টাইল, আৰু লগতে আছে নেক্সট ভিজন ইলেক্ট্ৰনিক্স, আৰু মোৰ সাজ পোছাক দিছে মণিমালাজ ৱাৰ্ড্ৰব, উই ক্ৰাফ্ট ইয়ৰ ইমাজিনেশ্যন। শুভৰাত্ৰি, পুনৰ লগ পাম অহা সপ্তাহত, নমস্কাৰ। শুন পাব কোনে Season 3 প্লে এণ্ড উইনৰ যোৱা সপ্তাহ সোধা প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতা বিজয়ীগৰাকী হৈছে চিমৰণ সোণাৰ, মালিগাঁৱৰ। শুভেচ্ছা আৰু শুভকামনা বিজয়ী প্ৰতিযোগীগৰাকীলৈ।
বিকানির জেমস এন্ড জুয়েলারি নগাঁও প্রেজেন্টস কোন পাবো কোনে সিজন 3।